নমস্কাৰ। আজি মোৰ স্বৰচিত কবিতা ফাঁকি গাবলৈ ওলাইছোঁ। লাচিত দিৱসৰ দিনা লাচিত বৰফুকনৰ বিষয়ে লিখিছোঁ। কিবা ভুলভ্ৰান্তি হ'লে ক্ষমা কৰিব। লাচিত বৰফুকনক চিনি নোপোৱা মানুহ কোনো নাই। লাচিত বৰফুকন অসমৰে নহয় পৃথিৱীৰে এজন মহান বীৰ, যাক লৈ আমি গৌৰৱান্বিত। এয়া শুনকচোন আমাৰ কবিতা ফাঁকি, মই আৰু মিচিমিয়ে গাম। হে মহান পুৰুষ লাচিত বৰফুকন, তোমাৰ মাতৃস্নেহ অতুলনীয়। তুমি দেশ মাতৃৰ এক সুযোগ্য সন্তান। তুমি ধৈৰ্যৱান, তুমি সাহসী, তুমি বীৰ বাহুবলী। যি সন্তানে মাতৃৰ মনৰ কথা বুজি নিস্বাৰ্থভাৱে কাম কৰি যায়, তুমি দেশ মাতৃক বচোৱাৰ স্বাৰ্থত বহু ঘাত প্ৰতিঘাত অতিক্ৰম কৰা ধৈৰ্যৱান পুৰুষ তুমি। দেশ মাতৃৰ শত্ৰুক পৰাস্ত কৰিবলৈ কাৰো আদেশ নালাগে তোমাক। সাহসিকতাৰে নিজৰ প্ৰাণৰ কথা নাভাবিও দেশ মাতৃ হৈ জঁপিয়াই পৰা বাহুবলী বীৰ তুমি। হে মহান পুৰুষ, তোমাক শত নমস্কাৰ, তোমাক শত নমস্কাৰ, তোমাক শত নমস্কাৰ। ধন্যবাদ।